কলিয়াবৰ পৰ্যটন ক্ষেত্ৰলৈ আৰু এটি নতুন সংযোজন। পৰ্যটকৰ বাবে মুকলি কৰা হ'ল কঠালগুৰিৰ নীলাপানীৰ হ্ৰদ। কলিয়াবৰ মহকুমা প্ৰশাসনৰ সহযোগিতাত স্থানীয় সুচন আলম টুৰিজম কমিটিৰ উদ্যোগত নীলাপানীৰ হ্ৰদ পৰ্যটকৰ বাবে মুকলি কৰা হৈছে। অধিপতি বিতুপন নেওগে বন্তি পর্যলন করে ফিটাকাটি পর্যটনের বাবে আনুষ্ঠানিকভাবে মুকলি করে এই হ্রদটি। উদ্বোধনী অনুষ্ঠানত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান প্রদর্শন করা হয়। উল্লেখ্য যে কঠালগুড়ি গাঁও পঞ্চায়েতত থকা এটা শিলর কুঁৱৰীত এই বৃহৎ জলাশয়টো অবস্থিত। কুঁৱৰীটোৰ পৰা শিল আহৰণ কৰোঁতে হোৱা এটা বৃহৎ দ অংশ পৰৱৰ্তী সময়ত পানীৰে ভৰি পৰে। ইয়াৰ পাছতে কুঁৱৰীটোৰ পানী ক্ৰমাৎ নীলা হ'বলৈ ধৰে। নীলা পানীৰে ভৰি থকাৰ বাবেই স্থানীয় ৰাইজে ইয়াক নীলা পানীৰ হ্ৰদ নামেৰে নামাকৰণ কৰে। হ্ৰদটোৰ লগতে পাৰ্শ্বৱৰ্তী অঞ্চলৰ সৌন্দৰ্য উপভোগৰ বাবে লাহে লাহে জনতাৰ সমাগম হ'বলৈ আৰম্ভ। পানীখিনি কিয় নীলা এই সম্পৰ্কত কোনো ব্যাখ্যা নাই যদিও হ্ৰদটোৰ পানী নীলা হোৱাৰ কাৰণ জানিবলৈ বৈজ্ঞানিকভাৱে পৰীক্ষা কৰাৰ প্ৰয়োজনীয়তা আছে বুলি সংশ্লিষ্ট মহলে মন্তব্য কৰিছে আৰু স্থানীয় প্ৰশাসনে ইয়াৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰাৰ আশা কৰিছে সচেতন মহলে। আজি স্থানীয় শশাং আংলং টুৰিজম কমিটি আমাৰ ক্লিনডন বৰদেলী আজি যুৱকসকলৰ উদ্যোগত ইয়াত এক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়িবৰ কাৰণে এটা সংস্থাও গঠন কৰা হৈছে আৰু আশা ৰাখিছো ভৱিষ্যতৰ দিনত স্থানীয় ৰাইজৰ সহযোগিতাত এই নীলাপানী অঞ্চলটো বিকাশ ঘটিব আৰু এই নীলাপানীত পৰ্যটকসকল আহিব আৰু ইয়াৰ জৰিয়তে আমাৰ সমাজখনৰ আৰ্থ সামাজিক বিকাশ হ'ব। আমি এতিয়া আছোঁ সেইটো হ্ৰদৰ মাজত যিটো হ্ৰদক নীলাপানী হ্ৰদ হিচাপে জনাজাত। ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু নৈসৰ্গিক দৃশ্যই অসমৰ তথা বিদেশৰ পৰা অহা পৰ্যটকক আকৰ্ষণ কৰিব পাৰিব। আজি কলিয়াবৰ মহকুমা প্ৰশাসন আৰু কাৰ্বি গাঁৱৰ টুৰিজম ডেভেলপমেণ্ট ছচাইটিৰ উদ্যোগত আজি ইয়াত প্ৰথম টুৰিজমৰ আৰম্ভণি কৰা হৈছে আৰু আমি নথৈ আনন্দিত। ইয়ালৈ আহি দৰ্শকে পৰ্যটকে প্ৰশান্তিৰে ভৰা এটা দিন কটাব পাৰিব, প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰিব। অক্সিজেন লেয়াৰ ইমানেই বেছি যে ইয়াত থাকিলে মানুহৰ শৰীৰ মন সকলো সুস্থ হৈ পৰিব, তাৰ লগে লগে ইয়াত থলুৱা খাদ্য খাব লাগিব। কলিয়াবৰৰ পৰা ৱাহিদুৰ ৰহমান, ৰিচ টাইম।